টেঙাগুৰি কছাৰি গাঁৱৰ যিটো বান্ধ আছিলে সেই বান্ধটো হঠাতে ভাঙি গ'ল ৰাতিপুৱা চাৰে ছয়মান বজাত আৰু প্ৰায় দুঘণ্টামানৰ ভিতৰতে 8খনমান গাঁও পানীৰ তলত সোমাই গ'ল আৰু হঠাতে মানে হাজাৰ হাজাৰ লোকৰ ঘৰ দুৱাৰো উটি গৈছে বিশেষ একো বস্তু বচাব পৰা নাই নিজৰ মানে জানটো লৈ প্ৰাণটো লৈ তেওঁলোক যিকোনো প্ৰকাৰে ওখ ভেটি য'ত আছে বা তেনেকুৱা স্কুল ঘৰ য'ত আছে তাত আশ্ৰয় লৈছিলোঁ এতিয়া যিবিলাক ভীতি আছে সেই ভীতিকেইটাততো কেম্প আছে মানুহ আছে বহুত এতিয়া সেইবিলাকৰ কাৰণে মানে এনেকুৱা এটা প্ৰব্লেম হৈছে মানে হিউমেন ট্ৰেফিকিং আজিৰ দৰে মানে প্ৰব্লেমো তাত মানে বৰ্তমান হৈ আছে আৰু বানপানীৰ ফলত মানে গোটেই কাৰেণ্টৰ পোষ্টবিলাক ছিগি ভাঙি নষ্ট হৈ গ'ল যাৰ কাৰণে মানে এতিয়া এই গোটেই অঞ্চলটোত কাৰেণ্ট বোলা বস্তুটো নাই আমি 2007 চনৰ পৰা যিটো ৰেস্কিউ কৰি আছোঁ আমাৰ ৰিপৰ্টখনত কিন্তু আমি লাইট নোহোৱাকৈ বহুত প্ৰব্লেম পাইছোঁ আমি ৰাতিপুৱা যদি 8টা বজাত ওলাইছোঁ সন্ধিয়া 5টা বজাত আমি আহিব লগা হৈছে কাৰণ এন্ডাৰ হ'লে আমি ক'ত ফাঁচো আমি দেখা নাপাওঁ 2007ৰ পৰা এতিয়ালৈকে এই নাওখন চলি আছে আজিলৈকে কিন্তু লাইটৰ প্ৰভিজন তেনেকুৱা নাছিলেই কিন্তু কথা হ'ল মানে চেলকো ফাউণ্ডেশ্যনৰ লগত আমাৰ এটা বহুত ডাঙৰ সম্পৰ্ক এটা ঘটিলে আৰু তেওঁলোকৰ ছাপৰ্টতে আজি এই নাওখনত এটা চ'লাৰ লাইটৰ প্ৰভিজন এটা আমি পাইছোঁ আমি ইয়াত ফ্লেক্সি পেনেল ইউজ কৰিছোঁ মেইনলি পাৰ্পাছ ইজ হেৰিৰ কাৰণে লাইট ৱেইট হ'বৰ কাৰণে আৰু তেনেকৈ লিথিয়াম ফেৰোফছফেট বেটাৰী কৰি ইউজ কৰিছোঁ যাতে বোৰ্ডখন চাই পেলাই মানে ইট ডাজেণ্ট কেৰি টু মাছ অফ ৱেইট আগতে কি হৈছিলে যে তেওঁলোকে দিনত ৰেস্কিউ বা এনি ডিজাষ্টাৰ ৰিলিফৰ কাৰণে যাব পাৰে কিন্তু ৰাতি হ'লে তেওঁলোকে একো কৰিব নোৱাৰে বিকজ ইটছ ৰানছ কমপ্লিটলি ইন টু ডাৰ্কনেছ চ' এতিয়া চ'লাৰ এনাৰ্জি দি পেলাই বোৰ্ডখন কমপ্লিটলি ইলুমিনেট কৰা হৈছে আৰু ইলুমিনেট কৰাৰ হোৱাৰ কাৰণে এতিয়া তেওঁলোকে নাও ৰিলিফ অৰ ইমাৰ্জেঞ্চি ইজ 24/7 এক্সেচিবিলিটি ইজ 24/7 দিনত হ'লেও পাৰিব ৰাতি হ'লেও পাৰিব আজি আমাৰ 2019 চনৰ যিটো আত্মাহত আমি চ'লাৰটো পালোঁ আমি এনেকুৱা এটা উন্নত বুলি ভাবিছোঁ যে আমাৰ এই লাইটৰ জৰিয়তে আমি গোটেই 24 ঘণ্টাৰ ভিতৰত কমচে কম 15-16 ঘণ্টা আমি ৰেস্কিউ কৰিব পাৰিম ৰাতি এদিনে মিলি এনেকুৱা আমাৰ ছিটুৱেশ্যন হয় কেতিয়াবা ৰাতি আমাৰ পানীত যাব লগা হয় আমি চৰকাৰ ফালৰ পৰা পুলিচৰ সহায়ত যাব লাগে গতিকে আজি লাইটটো পোৱাৰ কাৰণে আমাৰ আৰু ধুনীয়া ভাল হ'ল গতিকে আমি এতিয়া যাওঁতে আমাৰ কোনো ধৰণৰ প্ৰব্লেম নহ'ব বুলি আমি ভাবোঁ হয়তো আগতকৈ বহু বেছিখিনি আমি ৰেস্কিউ কৰিব পাৰিম বুলি আমি ভাবোঁ এই চেণ্টাৰ আমাৰ চাৰ্জিং পইণ্ট চেণ্টাৰখিনি আমি বহুওৱা হৈছোঁ যাতে মানুহখিনিৰ জৰুৰীকালীন যিখিনি সুবিধা তেওঁলোকৰ যোগাযোগ মাধ্যমেৰে মানে সংযোগ স্থাপন কৰিব পাৰে সেইটো মোৰ ভাবিছোঁ তেওঁলোকৰ বহুত সুবিধা হ'ব যিটো আপোনালোকে ব্যৱস্থা কৰিছে সেইখিনি দিয়াৰ কাৰণে আমাৰ ওচৰত যিমানখিনি মানুহ আছে ইয়াতে চাৰ্জ দিব পাৰিব আৰু যিবিলাক ভালপৰ ব্যৱস্থা কৰে নিদিয়ে লাইটৰ ব্যৱস্থা কৰে ইয়াতে চাৰ্জ দিয়াৰ ওপৰত কলম কৰিব একেবাৰে সহজ কেৰাচিনত আপোনাৰ তেল খৰচ দিব এটা ধুনীয়া পৰিয়ালৰ কাৰণে আপোনাৰ খৰচ হ'ব প্ৰায় 90 টকা প্ৰায় বা 80 টকা আৰু যিসকলে গোটেই ৰাতিৰ চাকি লেম্প বা চাকি জ্বলাই থয় সিহঁতৰ কাৰণে খৰচ হ'ব প্ৰায় 150 টকা বা 160 টকা এনেকৈ আগত আমি মোৰ ল'ৰা ছোৱালীক চাকি জ্বলাই পঢ়াইছোঁ বহুত অসুবিধা হৈছিল কেতিয়াবা চাকি নুমাই গৈছে আৰু ভয় ভয় লাগি থাকে কিন্তু জুইটো লগাই দিয়ে নেকি এতিয়া লাইটটো পোৱাৰ পৰা লাইট জ্বলাই সিহঁতক পঢ়াবলৈ দিওঁ লাইট জ্বলাই পঢ়ে আৰু বানপানী হোৱাটো চাৰিওপিনে আন্ধাৰ থাকে লাইটটো পোৱাৰ পিছৰ পৰা চাৰিওপিনে পোহৰ হৈ থাকে আগতে বানপানী আহিলে আন্ধাৰ হৈ আছিল বাহিৰত এতিয়া আমি বানপানী আহিলে লাইটটো হাতত লৈ সাৱধান হ'ব পাৰোঁ বানপানী হ'লেও কিবা পানী হ'লেও কিবা অসুবিধা হ'লেও আমাৰ ইয়াত ওচৰত চ'লাৰটো আছে এতিয়া মোবাইলটো পৰা চাৰ্জ কৰি আমি বহুত খবৰ টবৰ ল'ব পাৰোঁ সেইটো কাৰণে আমাৰ বহুত
আগতে আমি হারিকেল লেম চাকিত পরিছিলো ভালকৈ স্পষ্টকৈ দেখা যোৱা নাছিল, এতিয়া আমার সোলার লাইট হল, ভালকৈ দেখা যোৱা আছে, পড়া শুনাত সুবিধা হয়েছে। আজি সোলার লাইটৰ জৰিয়তে আমার গাঁওখন পুনৰ পোহৰলৈ আহিছে, প্ৰায় 30 ঘৰ পৰিয়ালক আমি লাইটৰ ব্যৱস্থা কৰিছো আৰু এই লাইট পোৱাৰ কাৰণে গাঁওবাসী আনন্দিত হৈছে।